ৰাতি কৰবাক লগি কান্ধত নাঙালং। গানটো শুনিলেই মনলৈ আহে কান্ধত নাঙল লৈ ওলাই অহা খেতিয়কৰে সৈতে এখন সেউজীয়া পথাৰৰ কথা। অসম এখন কৃষি প্ৰধান ৰাজ্য, ইয়াৰ প্ৰধান খেতি হৈছে ধান। শাওন মাহত হাল বোৱাৰ যোগেদি অসমত ধান খেতিৰ আৰম্ভণি কৰা হয়। পৰম্পৰাগত পদ্ধতিত কাঠৰ নাঙল যুঁৱলিৰ সহায়ত গৰু বা ম'হৰ কান্ধত বান্ধি দি হাল বোৱা হৈছিল। হাল বোৱাৰ পাছত মাটিখিনি সমান কৰিবৰ বাবে মৈ ব্যৱহাৰ কৰা হয়। আজিকালি অসমৰ বেছিভাগ অঞ্চলতে ট্ৰেক্টৰ সংযোগী হাল বোৱা যন্ত্ৰ অথবা পাৱাৰ টিলাৰৰ সহায়তহে হাল বোৱা দেখা পোৱা গৈছে। হাল বাই মৈ দি সমান কৰা মাটিত কঠীয়া সিঁচা হয়, অৰ্থাৎ ধানৰ বীজ সিঁচা হয়। আজিকালি অৱশ্যে উন্নত দেশসমূহত গুটি সিঁচাৰ যন্ত্ৰ ব্যৱহাৰ কৰা দেখা গৈছে। তাৰ পাছতেই আৰম্ভ হয় কঠীয়া ৰোৱাৰ কাম। অসমৰ মহিলাসকল ব্যস্ত হৈ পৰে। আজিকালি অৱশ্যে উন্নত দেশসমূহত প্ৰণালীবদ্ধভাৱে কঠীয়া ৰোৱাৰ বাবে উন্নত প্ৰযুক্তিৰ যন্ত্ৰ ব্যৱহাৰ কৰা দেখা পোৱা গৈছে। সেই সময়তে পথাৰত সাৰ দিয়াৰ প্ৰয়োজন হয়। পৰম্পৰাগত পদ্ধতিত গোবৰ আৰু জৈৱিক সাৰ মিহলাই সাৰ প্ৰয়োগ কৰা হৈছিল। বৰ্তমান অৱশ্যে পাম্পৰ সহায়ত ৰাসায়নিক কীটনাশক দ্ৰব্য আৰু সাৰ ছটিওৱা দেখা পোৱা গৈছে। তাৰ লগতে প্ৰয়োজন অনুসাৰে জলসিঞ্চনৰ ব্যৱস্থা কৰিব লগা হয়। পথাৰত খাল কাটি পানী বোৱাই নি জলসিঞ্চন কৰা হয়। আজিকালি অৱশ্যে পাম্পৰ সহায়ত উন্নত প্ৰযুক্তিৰে জলসিঞ্চন কৰা দেখা পোৱা গৈছে। লাহে লাহে পথাৰবোৰ সেউজীয়া হৈ পৰে। ধানে ঠোৰ মেলে, ধানবোৰ পকিবলৈ ধৰে। আঘোণ মাহলৈ পথাৰবোৰ সোণোৱালী ধানেৰে ভৰি পৰে। অসমৰ মহিলাসকলে অতি উলহ মালহেৰে আৰম্ভ কৰে ধান দোৱা কাৰ্য। ধান দোৱাৰ শেষত ধানৰ ডাঙৰিবোৰ বিৰিয়াত বান্ধি কান্ধত ওলোমাই ঘৰলৈ নিয়া হয়। কেতিয়াবা অৱশ্যে ইয়াৰ বাবে বাঁহৰকৈ ডাঙৰি কঢ়িয়াবলৈ হ'লে গৰু গাড়ীও ব্যৱহাৰ কৰা দেখা যায়। ধান দাবলৈ ব্যৱহাৰ কৰা হয় কাঁচি। আজিকালি অৱশ্যে ট্ৰেক্টৰৰ সহায়ত ধান দোৱাৰ কাৰ্য কৰা দেখা যায়। ইয়াৰ পাছতে আৰম্ভ কৰা হয় মৰণা মৰা কাৰ্য। পৰম্পৰাগত পদ্ধতিত গৰুৰ সহায়েদি মৰণা মৰা হয়। মৰণাবোৰ জোকাৰিবলৈ উখোণ ব্যৱহাৰ কৰা হয়। আজিকালি অৱশ্যে আধুনিক যন্ত্ৰৰ সহায়ত বা ট্ৰেক্টৰৰ সহায়ত মৰণা মৰা দেখা যায়। কিছু কিছু ঠাইত মৰণা মৰিবলৈ উন্নত প্ৰযুক্তিৰ যন্ত্ৰ ব্যৱহাৰ কৰাও দেখা গৈছে। ইয়াৰ পিছতে মৰণা মৰা ধানখিনিত বা দি চাফা কৰা হয়। কিছু উন্নত দেশত বা দিয়াৰ বাবেও যন্ত্ৰ ব্যৱহাৰ কৰা দেখা গৈছে। উন্নত দেশসমূহত বৰ্তমান ধান দোৱা, ডাঙৰি কঢ়িওৱা আৰু মৰণা মৰাৰ বাবে কম্বাইন হাৰ্ভেষ্টাৰ নামৰ অতি আধুনিক যন্ত্ৰৰ ব্যৱহাৰ হৈছে। শেষত শস্যখিনি ভঁৰালত সাঁচি ৰখা হয়। উন্নত দেশসমূহত শীততাপ নিয়ন্ত্ৰিত ভঁৰালৰ ব্যৱস্থা আছে। বৰ্তমানলৈকে অসমৰ কৃষি পদ্ধতিত সম্পূৰ্ণৰূপে উন্নত প্ৰযুক্তিৰ ব্যৱহাৰ হোৱা নাই। কিছু ক্ষেত্ৰত পৰম্পৰাগত, কিছু ক্ষেত্ৰত উন্নত প্ৰযুক্তি দুয়োটাৰে সংমিশ্ৰণ দেখা পোৱা যায়। হয়তো অদূৰ ভৱিষ্যতে অসমৰ কৃষি পদ্ধতিৰ সকলো ক্ষেত্ৰতে উন্নত প্ৰযুক্তিৰ ব্যৱহাৰ হ'ব।